নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় সমাজৰ উত্তৰণত বাতৰি কাকতৰ ভূমিকা আৰু কিছু কথা। অনুষ্ঠানটোত অংশগ্ৰহণ কৰিবলৈ আৰু গভীৰভাৱে আলোচনা কৰিবলৈ আমি কাষ চাপিছোহি জিএল পাব্লিকেশ্যনৰ স্বত্বাধিকাৰী জিএল আগৰৱালা দেৱৰ কাষত। অনুষ্ঠানটি আৰম্ভ কৰাৰ আগতেই আগৰৱালা দেৱৰ বিষয়ে কিছু কথা ক'বলৈ প্ৰয়াস কৰিছোঁ। 80ৰ দশকৰ শেষৰ ফালে আৰু 90ৰ দশকৰ প্ৰথম ভাগৰ পৰা উত্তৰ পূৰ্বাঞ্চলত বাতৰি কাকতে এটা সুকীয়া মাত্ৰা পাইছিল। কেইবাখনো আলোচনী আৰু দৈনিক বাতৰি কাকত অগাপিচাকৈ ছপা হৈ ওলাইছিল। গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে এই কেইখন বাতৰি কাকত আৰু আলোচনী একেটা ছপাশালৰ পৰা ওলাইছিল। তাতোতকৈ গুৰুত্বপূৰ্ণ কথা, এই কেইখন বাতৰি আৰু আলোচনীৰ পিতৃ একেজনেই, জিএল আগৰৱালা দেৱ। অকল সেই নহয়, প্ৰকাশক হিচাপেও তেখেতৰ যথেষ্ট সুনাম আছে। জোনাকীৰ 1500 পৃষ্ঠাৰ একক সংকলন তেখেতে গাঁঠিৰ ধন ভাঙি ছপা কৰি ৰাইজলৈ অৰ্পণ কৰিছিল। বিশ্বকোষ আন্দোলনৰ সময়ত বিশ্বকোষ উলিওৱাৰ ক্ষেত্ৰত তেখেতে 50 লাখ টকা সংগ্ৰহ কৰি হোমেন বৰগোহাঁঞিদেৱৰ হাতত অৰ্পণ কৰিছিল। সেয়েহে হোমেন বৰগোহাঁঞিদেৱে কৈছিল যে জিএল আগৰৱালাদেৱৰ সহায়ৰ অবিহনে বিশ্বকোষ সম্ভৱ নহ'লহেঁতেন। অকল সেয়ে জানো, তেখেতে বিভিন্ন মঠ মন্দিৰলৈ যথেষ্ট দান বৰঙণি আগবঢ়াইছে। উলুবাৰীত হনুমান মন্দিৰ, অখণ্ড নাম, ভাগৱত পাঠ আদিকে ধৰি ভক্তপ্ৰাণ ৰাইজৰ বাবে যথেষ্ট সুবিধা কৰি দিছে। গুৱাহাটীত উপপথবিলাক তেখেতে সম্পূৰ্ণ নামকৰণ কৰি সকলো ৰাইজৰ বাবে সুবিধা কৰি দিছে। আৰু এটা ডাঙৰ কথা ক'ব লাগিব তেখেতৰ বিষয়ে, ভূতনাথ শ্মশানখনক বৈকুণ্ঠ ধামৰ দৰে কৰি পৰ্যটকৰ বাবে মুকলিত কৰি দিয়া ব্যক্তিজনেই হৈছে এইজন জিএল আগৰৱালা দেৱ। এটা সুকীয়া পৰিচয়ো আছিল তেওঁৰ, ঠিকাদাৰ জিএল আগৰৱালা। জোনাইৰ পৰা বাইহাটা চাৰিআলিলৈকে পকী পথ নিৰ্মাতাজন এইজন জিএল আগৰৱালা দেৱ। আৰু কত যে কাম, কত যে কি, এইবিলাক জানো কৈ শেষ কৰিব পাৰি। আহকচোন তেখেতৰ লগত কথোপকথন আৰম্ভ কৰোঁ। আগৰৱালা দেৱ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালে। আজিৰ পৰা 3 দশকৰ পৰা আপুনি বাতৰি কাকত অসমবাসীয়ে নহয় উত্তৰ পূৰ্বাঞ্চল বা দেশ বিদেশত সিঁচৰতি কৰি এবিধ মানসিক আৰু বৌদ্ধিক খাদ্যৰ যোগান ধৰি আহিছে। আপোনাক কেনেকুৱা লাগে আপুনি যে ইমান বাতৰি কাকতখিনি মানুহক দিব পাৰিছে? খুব ভাল লাগে, মানুহবিলাক মোৰ বাতৰি কাকত পঢ়িলে, তেওঁৰ অসমৰ কথা জানিলে। এতিয়া আমি কাম কৰিছোঁ যে ৰাতিপুৱাই মানুহে চাহ একাপৰ লগত বাতৰি কাকত পাইছে গোটেই অসমত, সেইটোৱে মোৰ ডাঙৰ কথা। মানুহবিলাক পঢ়িয়ে তাতে খবৰ ইউ কৰিব পাৰে, সেইটো মোৰ খুব ভাল লাগে, অতি ভাল লাগে। কেতিয়াবা এনেকুৱা হয় নেকি বাৰু, আজিকালি এটা বিকল্প মাধ্যম ওলাইছে ফেচবুক, হোৱাটছআপ, বাতৰিটো পোৱাৰ আগতেই এই ফেচবুক বা হোৱাটছআপত ঘটনাবিলাক এনেকুৱাকৈ প্ৰসাৰিত হৈ যায়, সেই কথাটোৰ কাৰণে বাতৰি কাকতৰ স্থানটো গৌণ হৈ পৰিছে নেকি? গৌণ হোৱা নাই, ফেচবুকত, হোৱাটছআপত, হোৱাটছআপৰ খবৰত মই বিশ্বাস নকৰে, হোৱাটছআপৰ উত্তীৰ্ণ নকৰে। বাতৰি কাকত পঢ়ি বিশ্বাস তেতিয়া হয় যে এই ফেচবুকত বা বাতৰি কাকত হোৱাটছআপত যদি অতিৰঞ্জিত বাতৰি দিয়ে, সেই মানুহ বিশ্বাস নকৰি বাতৰি কাকত পঢ়ি তেওঁৰ শান্তি হয়। তাৰ পিছত বিশেষ কথা হ'ল, আমাৰ অসম বাতৰি কাকত পঢ়ি সঠিক খবৰ কি আছে সেইটো মানুহ জানিবলৈ শান্তি পায়, আৰু সেইকাৰণে মোৰ খুব ভাল লাগে আৰু মই খুব সুখী। ধন্যবাদ। কিছুমান বাতৰি কাকতৰ জনপ্ৰিয়তা অধিক, কিছুমানৰ যেন অলপ কমি গৈছে,
কোন কিটা দিশত আপুনি পার্থক্য চকুত পড়ে? নহয় তোমার বাতরি জায়গা কোনোদিন অতিরিক্ত খবর দিয়ে তার মশলা লগাই খবর দিয়েতো মানুষ তার বেশিকে বলে, কিন্তু পাশত যাই তেওঁলোকে এইটো বাতৰি কাগজ দিয়ে দিয়া হয়। মশলা লগা খবর নয়, আমার যে খবর আছে সেইটোৱে বাতৰি কাগজ দিব লাগে। রজা ঘরিয়া সাংবাদিক বলে কিছু সাংবাদিকর কথা ওলায়, কেতিয়াবা সাংবাদিক সকল কোনোবাই নিয়ন্ত্রণ করে, এনেকুৱা কথা আপুনি লক্ষ্য করেছে? সাংবাদিক আছে, সাংবাদিক এবার রোজা ঘুরি সাংবাদিকও করছো, আমি সাংবাদিকক 20-25 হাজার টাকা মাউন্ট দেব, রোজা ঘুরি আমাকে 50,000 টাকা বা 40,000 টাকা দিই, আমার বাতরি নিলিখি, রোজা ঘুরার বাতরি ভালকে লিখি, সেটা এটা হয়েছে আর নয় ভাল ভাল গোটেই পৃথিবীতে তো বিপি পড়েছে এটা। কিছু বাতৰি কাকতত লক্ষ্য করো যে মুখ্য বাতৰিটো গৌণ স্থানত আর গৌণ বাতৰিটো মুখ্য স্থানত উপস্থাপন করে, কিয় করে? এইটাই আপনি কোয়া উড়িয়া বাতৰি কাকত যেবিলাক ই হয় বাতৰিবিলাক তলত নমাই নিউজবিলাক যা উঠাব লাগে এইটো ওপৰত দি, এইটো এটা রোজা ঘুরিয়ে বাতৰি কাকতৰ দৰে এই বস্তুটো। আপুনি বাতৰি কাকতৰ কোনকেইটা দিশৰ ওপৰত বেছি গুৰুত্ব দিয়ে? বাতৰি কাকত নিউজৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব, বাতৰি কাকত চাৰিটা ষ্টেজ আছে, যেনেকৈ প্ৰডাকশ্যন, চাৰ্কুলেশ্যন, কোৱালিটি এণ্ড নিউজ, নিউজৰ ওপৰত বেছি হেৰি কৰি দিব লাগিব, কিন্তু চাৰিটা ষ্টেজে একেলগে হ'ব লাগে। আজি বাতৰি কাকতকৈ বিশ্বাস কৰিছে মানুহ, তিনিটা দুই ইউনিট ফেইল হৈ যায়, লেজিছলেটিভ, এক্সিকিউটিভ এণ্ড জুডিচিয়ারি, এই তিনটা ফেলরে মিডিয়া বাতরি কাগজ তাক যুবা হিসেবে বাই করে তো বাতরি কাগজ তার বহু উচ্চতপূর্ণ আছে। বাতরি কাগজ কেতিয়াবা এনেকুয়া হয় নেকি, এতিয়া ধরি লোক অসমিয়া ভাষাটো এটা সংকটত পড়িছে, অসমিয়া ভাষাটো আজিকালি দেখুন মানুহে কবলৈ বেয়া পোৱা হৈছে, কিছুমান ল'ৰা ছোৱালীয়ে ইংৰাজী মাধ্যমতেই পঢ়ায়, অসমীয়া মাধ্যমটো তেওঁলোকে অকণমান গৌণ স্থান দিয়াৰ নিচিনা হৈছে, এনে ক্ষেত্ৰত এই সংকটত বাতৰি কাকতখনে তিষ্ঠি থাকিব বুলি আপুনি ভাবেনে, বা ইয়াৰ সুদূৰ প্ৰসাৰী প্ৰভাৱ কেনেকুৱা হ'ব বুলি আপুনি ভাবে? কমা নাই, অসমীয়া তেতিয়াও আছে, এইটো জীয়াই ৰাখিব লাগিলে বাতৰি কাকতবোৰ মেইন মুখ্য স্থান হ'ব, মুখ্য স্থান হ'ব, যদি অসমীয়া বাতৰি কাকত থৈ যাওঁ আমাৰ কোনো ই নহয়, অসমীয়া ভাষা থাকিব এইটো, মানে এতিয়া আৰু উঠিছে, প্ৰথমে মানুহে মাতৃভাষা পঢ়িব, তাৰপাছতে মানুহে অন্য ভাষা পঢ়িব, মাতৃভাষাখন কেতিয়াও তৃতীয় ডুবিব এইটো নহয়, কিছুমান চামে ইংৰাজীক অধিকাৰ বেছি সেই চানটো বাহিৰত যায় ইংৰাজী কৰে, কিন্তু অসমীয়া ভাষা এতিয়াও বহুত চহকী আৰু বহুত জীয়াই থাকে ওলাই আছে। আপুনি তেনেকেই ভাবে? মই তেনেকৈ ভাবোঁ, এইটো কেতিয়াও ই নহ'ব, কিন্তু আমি ইয়াৰ ভিতৰত এটা কথা মাতৃভাষা জীয়াই ৰাখিবলৈ আমি উদ্যম কৰিব লাগিব, গভৰ্ণমেণ্টৰ আইনবিলাকো খাৰা হ'ব লাগিব, যেনে আমি কাৰণ গভৰ্ণমেণ্টৰ যদি চিঠি লিখোঁ মাতৃভাষা, তেনেহ'লে মাতৃভাষাই জবাব দিব লাগিব, গভৰ্ণমেণ্টে অন্য ভাষাত জবাব দিব নোৱাৰে, আমি এনেই লিখোঁ, আমি ভাবোঁ যে ইংৰাজীত লিখোঁ চিঠিটো, ইংৰাজীৰো প্ৰভাৱ পেলাইছে, এই প্ৰভাৱ পেলাইলে কৰিব। আজিকালি মানুহে শব্দবিলাক বেছিভাগ শব্দ ইংৰাজীত ব্যৱহাৰ কৰা হৈছে, অসমীয়া শব্দ থকা স্বত্বেও ব্যৱহাৰ কৰা হৈছে, তেনে ক্ষেত্ৰত আপুনি কি ক'ব? ইংৰাজীবিলাক কমন হৈ গৈছে, এইবিলাক যে ময়ো কৈছোঁ মোৰো ইংৰাজী আহে, ইংৰাজী কমন শব্দবিলাক ব্যৱহাৰ কৰা হয়, এইটো সেইটো দিশত মাতৃভাষাৰ কোনো একশ্যন নকৰে, এইটো কোনো প্ৰভাৱ নপৰে, সেইবিলাক সকলো ভাষাতে এইবিলাক হিন্দী ভাষাতো মানে ইংৰাজী শব্দবিলাক আহে, যেনে আমি ইঞ্জিন, ইঞ্জিনটো ইঞ্জিনে থাকিব, সেইটো ক'ব লাগিলে তাত শব্দবিলাক ভালকৈ ওলোৱা নাই এতিয়াও, কিন্তু সেইবিলাক শব্দ নহয় চলি চলি সেইবিলাক শব্দবিলাক কমন হৈ গৈছে চব ভাষাত। এখন ঘৰত এখন বাতৰি কাকতৰ প্ৰতিজন ব্যক্তিৰ কাৰণে শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে শিতানবোৰ বেলেগ বেলেগ, শিশুৰ পৰা বয়সস্থ মানুহলৈকে, বয়সন্ধি বৃদ্ধজনলৈকে, আপোনাৰ বাতৰি কাকতখনে আপুনি ভাবেনে আমাৰ অসম কাকতে সেই চাহিদা পূৰণ কৰিব পাৰিছে বুলি? আমি সব শিতান দিছোঁ মাজেখন, সেই শিতানবিলাক বেলেগ বেলেগ শিতান আছে, এইবিলাক এতিয়া মানে সেই বাতৰি কাকতে পঢ়িলোঁ, যেনে মহিলা শিতান, আমি সপ্তাহত দুদিন মহিলাৰ
এ বিভিন্ন ধৰণৰ এডিশ্যন ওলায় এখন বাতৰি কাকত ধৰিলে বঙাইগাঁৱত এটা এডিশ্যন বঙাইগাঁৱৰ কাৰণে বঙাইগাঁৱৰ এটা পৃষ্ঠা থাকে লখিমপুৰৰ এটা পৃষ্ঠা থাকে ঠিক তেনেকৈ যোৰহাটৰ এটা থাকে কিন্তু লখিমপুৰৰ বাতৰিবোৰ যোৰহাটত বঙাইগাঁৱৰ বাতৰিবোৰ গুৱাহাটী তেনেকৈ নাপায় এই বেলেগ বেলেগ যিটো পৃষ্ঠা ওলায় সেই পৃষ্ঠাটোতো আপুনি কি ক'ব লোকেল মানুহে জানিব ইমান পৃষ্ঠা এক জেগাৰ পৰা ওলাব নোৱাৰি কাৰণ বহুত পৃষ্ঠা কাগজৰ হৈ যায় কিন্তু ইকনমিকেল ভেবেল নহয় সেইকাৰণে য'ত আছে যেনে আমাৰ এডিশ্যন বঙাইগাঁও বা লখিমপুৰত আছে লখিমপুৰৰ এডিশ্যন লখিমপুৰৰ মানুহে চায় যে তেওঁলোকৰ নিউজটো হ'ব বেলেগ চাইড নগ'লেও মেইন নিউজটো যায় কিন্তু সৰু সৰু নিউজবিলাক ইমান ইফেক্টিভ নহয় দৰকাৰ নহয় গুৱাহাটীৰ কাৰণে দৰাজত যোন নিউজ ওলালে দৰাজে মন্দিৰৰ ই কৰিলে ইনগ্ৰেশ্যন কৰিলে উদ্বোধন কৰিলে মন্দিৰৰ এইটো গুৱাহাটী মানুহৰ দৰকাৰ নাই সেইবিলাক নিউজে সেই পৰ্দাত যায় পৃষ্ঠাত যায় আপুনি তেওঁলোকৰ সুবিধাৰ কাৰণে অঞ্চলে অঞ্চলে সুবিধাৰ কাৰণে এই পৃষ্ঠাবিলাক উলিয়াইছে এটা অভিযোগ আছে অভিযোগটো হ'ল লেখক লেখিকাসকলে বাতৰি কাকতখনৰ এটা মাত্ৰা প্ৰদান কৰে কিন্তু পাৰিতোষিক দিয়াৰ ক্ষেত্ৰত বোলে অকণমান হাত ধৰা হয় সকলোবিলাক বাতৰি কাকতৰে আপুনি কি ক'ব বাতৰি কাকত আগৰ যোনটো বিজনেছ আছিলে এতিয়া বিজনেছ হৈছে কিন্তু বিজনেছ হ'লেও বাতৰি কাকতো আমাৰ ইনকাম চ'ৰ্চ নাই কম ইনকাম হোৱাৰ কাৰণে তেওঁলোকৰ যোনটো পে আছে পে আমাৰ ইয়াত বহুত কম হৈছে এতিয়া যদি পে কমিশ্যনে পে ধৰিছে সেইটো ধৰি সেইটো যদি দিবই লাগে তেতিয়া বহুত বাতৰি কাকত বন্ধ হৈ যাব সেইকাৰণে এইটো বাতৰি কাকত মানে মানুহে ইকনমিক পাবিলিটিৰ কাৰণে তেওঁলোকক কম পইচা দিয়া হয় আৰু এটা কথা আৰু ইয়াত আছে আগৰ দিনত বাতৰি কাকতৰ কৰেছপণ্ডেণ্ট বা ৰিপৰ্টাৰ কোনো হৈছিলে কোনো জেগাত স্কুলত কাম কৰা বা কলেজত কাম কৰা মাষ্টৰ বা প্ৰফেচাৰ তেওঁলোকে হৈছিলে তেওঁলোকৰ এইটো এটা এক্সট্ৰা ইনকাম আছিলে এইটো মেইন ইনকাম নহয় মেইন ইনকাম নহয় ধৰিলে সেইটো ই হয় আৰু ইয়াতো যদি বাতৰি কাকত আছে মানুহে চাৰিদিন অফিচত কাম কৰি পাঁচটাৰ পৰা বা ছয়টাৰ পৰা দুটা দহটালৈ বাতৰি কাকত কাম কৰে তেওঁলোকে দুই ঠাইত কাম কৰে এঠাইত ইনকামটো তেওঁলোকৰ মানে ই হৈ যায় মানে এক্সট্ৰা ইনকাম বুলি ধৰা হয় বাতৰি কাকতৰ উদ্যোগটো যদি নৱপ্ৰজন্মই কোনোবাই ইয়াত সোমাবলৈ বিচাৰে তেওঁলোকক আপুনি কি দিহা পৰামৰ্শ দিব নৱপ্ৰজন্মই বাতৰি কাকতৰ এতিয়া আজিকালি অলপ ইকনমিকটো চাইছে যি বাতৰি কাকত ওলাব তাত ইনকামৰ চৰ্চটো ভাবিব নালাগে সমাজ সেৱা এটা বস্তু সেইটো চিন্তা কৰি দিওঁ বাতৰি কাকত ওলাব এনেই বাতৰি কাকত ওলাই যে মোৰ উদ্যোগিক উদ্যোগ লৈ ইণ্ডাষ্ট্ৰি লৈ যে বাতৰি কাকত ওলাম তাত প্ৰব্লেম হ'ব সেনেকুৱা ক্ষেত্ৰত নহয় কিন্তু আৰ্থিক দিশৰ কথাটো ভাবিব লাগিব তেওঁলোকেতো ভালকৈ চলিব লাগিব আৰ্থিকটো এতিয়া অলপ আহিছে এতিয়া আহিছে এতিয়া আহিছে অলপ আগৰ যাওঁতে ওলোৱা নাই নেহৰুজীয়ে পেট্ৰল ওলাইছিলে গান্ধীজীয়ে পেপাৰ ওলাইছিলে সেইবিলাক সেইবিলাক পেপাৰ সকলোৱে সমাজ হোৱা আছিলে সেইবিলাক পেপাৰৰ আৰ্থিকটো ভাল নাছিলে কিন্তু এতিয়া ভাল হৈছে এতিয়া অলপ আৰ্থিক সচ্ছলতা আহিছে এতিয়া যিবিলাক ডাঙৰ হাউচ আছে সেইবিলাক বহুত প্ৰফিট আছে টাইমছ অফ ইণ্ডিয়া বহুত প্ৰফিট আছে টাইমছ অফ ইণ্ডিয়া এনেকুৱা হৈছে তেওঁলোকক এডভাৰটাইজমেণ্ট দিবলৈ পৃষ্ঠা নাই ইমান এডভাৰটাইজমেণ্ট আছে এডভাৰটাইজমেণ্টটো মেইন বাতৰি কাকতত ইনকামৰ চৰ্চ বিজ্ঞাপনটোৰ কথাই এতিয়া বিজ্ঞাপন হৈছে আগৰ দিনত এনেকুৱা বিজ্ঞাপন নাছিলে আৰু বাতৰি কাকতৰ এটা সময়ত আপুনি এটা সংকটত ভোগে নেকি যে বাতৰি কাকতখন কেতিয়াবা নোহোৱা হৈ যাব নেকি তেতিয়া ৰাইজে কেনেকৈ কি কৰিব চাওক বাতৰি কাকত নোহোৱা নহয় কাৰণ কি যদি পাঠকৰ সংখ্যা কমি আহে তেতিয়া পাঠকৰ সংখ্যা কমালে পাঠককে বাঢ়ি আছে আমি বাতৰি কাকত 30 বছৰ আগত ওলাইছিলোঁ 30 বছৰ এতিয়া নাই বাতৰি কাকতৰ সংখ্যা বাঢ়িছে বাতৰি পঢ়া মানুহৰ সংখ্যা বাঢ়িছে ক'বা নাই বাতৰি কাকত নোহোৱা নহয় মানুহে ইলেক্ট্ৰনিক মিডিয়া হওঁতে মানুহে ভাবিছিলে যে টিভি চাই মানুহৰ বাতৰি কাকত কমি যাব কিন্তু টিভি ইমান টিভি হোৱা সত্ত্বেও বাতৰি কাকত কোনো বাতৰি কাকত সংখ্যা ক'বা নাই বলটো বাঢ়িছে অলপ বাতৰি কাকতখনৰ কেতিয়াবা পৃষ্ঠাবিলাক সলাই থকা হয় আগতে আপোনাৰ আমাৰ অসম কথাৰ কথাই কওঁ
এখন সৰু আলোচনীৰ নিচিনা আছিলে, এতিয়া এখন পেজ কৰিলে, এতিয়া এখন পৃষ্ঠাৰ নিচিনা কৰিলে, আৰু বিভিন্ন ধৰণৰ কিতাপ, নিয়োগ বাতৰি, এনেকুৱা ধৰণৰ পৃষ্ঠাবিলাক কৰি থাকে, এইবোৰ কাৰণে যথেষ্ট সুবিধা হৈছে বুলি আপুনি ভাবেনে? পাঠকৰ সুবিধা দিয়ে, পাঠকক বেছি বস্তু লাগে, সেইকাৰণে এইবিলাক বদলি কৰা হয় পেজবিলাক, যে কোনটো পেজ পপুলাৰ হ'ব, কেনেকুৱা কৰিলে পপুলাৰ হ'ব সেইটো দিয়া হয়। আপোনাৰ বাতৰি কাকতখন কলৈ কলৈ যায়, কোন কোন জেগালৈ যায়, ভাৰতৰ বাহিৰলৈ পঠায় আপুনি? ভাৰতৰ বাহিৰত নাযায়, কলিকাতা বা দিল্লীত কিছু বাতৰি কাকত যায়, তাৰ এণ্টাৰটেইনমেণ্ট লৈ মাছ বিচেল নাই। আমাৰ আমি ট্ৰাই কৰিছিলোঁ পূৰ্বাঞ্চল পৰি, কিন্তু তাৰ চাৰ্কুলেশ্যনটো কৰিব নোৱাৰি, কোন মানে কোথায় ইমান ডাঙৰ এটা জেগাত চিটিত চাৰ্কুলেশ্যন বাতৰি কাকত ডিষ্ট্ৰিবিউশ্যন কৰিব নোৱাৰি, সেইকাৰণে বাতৰি কাকত নাই। অসমৰ কোনো বাতৰি কাকতৰ এডিশ্যন নাই বাহিৰত। আপুনি বাতৰি কাকতৰ এই উদ্যোগটোৰ বাহিৰেও আপুনি বহুত কিছুমান কাম কৰিছে। এতিয়া মই আপোনাৰ সামাজিক ক্ষেত্ৰখনলৈ যাবলৈ বিচাৰিছোঁ। আপুনি ভূতনাথ স্মৰণৰ যিটো ৰূপ দিলে, তাত এতিয়ালৈকে 35,000ৰো অধিক মানুহৰ মানে সদাহ কৰা হৈছে। গতিকে এই কথাখিনি আপোনাৰ মনলৈ কেনেকৈ আহে? আপুনি ঠিকা আগতে ঠিকা কৰিছিলে, সেই আপোনাৰ তাৰ যিটো পাৰদৰ্শিকতা, সেই তাৰ সূত্ৰেৰে আপুনি এই কামটো কৰিবলৈ বিচাৰিছিলে নেকি বাৰু? আপুনি কেনেকৈ, কিহৰ তাৰণাত ঠিকাদাৰী কৰি মোৰ পইচা হৈছিলে, হয় পইচা হওঁতে মই ভাবিলোঁ যে কিবা এটা ছ'চিয়েল কাম কৰা যায়, মই বহি বহি ভাবিছোঁ যে এইটো কথা, এইটো হৈছে ডাঙৰ ঘটনা যে মই এদিন মেডিকেল কলেজত গৈছিলোঁ, মোৰ বন্ধু দুজন আছিল লগত, মই কিবা ৰোগী চাব গৈছিলোঁ, আমি মেডিকেলৰ বাহিৰত ওলাওঁতে দেখিলোঁ এটা ডেড বডি এটা মানুহ লৈ যাবৰ কাৰণে বাৰ্গেন কৰি আছে টেক্সি, এম্বেচাদৰ টেক্সিৰ লগত। তাৰপিছত বাৰ্গেন কৰি তেওঁলোকে ই কৰিলে এম্বেচাদৰ টেক্সিত যেনেকৈ ডেড বডিখন মোচৰাই মানে পাছত ভৰ্তি কৰাৰ কাৰণে চেষ্টা কৰি তাক ভৰ্তি কৰি তাৰপিছত লৈ গ'ল। দেখি খুব ভয় লাগিলে, তো ভয় লাগিলে তেতিয়া এটা ভাব হ'ল যে এই ডেড বডি কেৰিং ভাল এটা কৰা যায়, উচিত ভাড়া লোৱা যায়, তেতিয়া এই বস্তুৰ মৰি যাব। আমি সেই সময়তে ভাবি আৰু দুই তিনিজন বন্ধুক মই গৈ আমি এটা ডেড বডি কিনি ভাল ল'লোঁ। ডেড বডি ভেন ল'লোঁ যে এটা ভেন নাছিলে, ইমান ডিমাণ্ড হ'ল তাৰ যে তাৰপিছত তিনিটা আমি আৰু কিনিব লগা হ'ল। তিনিটা কিনিব লগা অন্য মানুহক দান বা অন্য মানুহক পইচা দিয়াৰ কাৰণে ক'লোঁ, এজন মানুহে এটা ডেড বডি ভেন আমাক দি দিলে। তাৰপাছত মই প্ৰাইম মিনিষ্টাৰক লিখিলোঁ, প্ৰাইম মিনিষ্টাৰে আমাক তিনিটা ডেড বডি ভেন দিলে, ২২-২৩ বছৰত আমি 35,000 হওঁ কৰি আছো অসম, নৰ্থ ইষ্ট আৰু ভাৰতবৰ্ষলৈ, লক্ষ্ণৌলৈ আমাৰ ডেড বডি কিনি মানে আমাৰ গাড়ীত গৈছে, পাটনা সপ্তাহত একদিন বিহাৰত যায়, বিহাৰত যোৱাবিলাক পাটনা কিমান সুবিধা হৈছে তেওঁলোকৰ, বিহাৰত কোনো ফ্লাইট নাই যোৱাৰ কাৰণে এয়াৰপৰা ডাইৰেক্ট, সেইকাৰণে ডেড বডি লৈ গ'লে বিহাৰত এই কাৰ্যৰ যোৱা আমাৰ সুবিধা আছে যে সেইটো এয়াৰ কণ্ডিশ্যন, পিছত ডেড বডি যোৱা বাহিৰলৈ এয়াৰ কণ্ডিশ্যন আছে, এয়াৰ কণ্ডিশ্যন থাকিলে দুই তিন ডেড বডি থাকে আৰু আমাৰ সুবিধা কৰি দিছোঁ। এটা আমি ডিজাইন কৰি তৈয়াৰ কৰিছোঁ, এটা সৰু ৰখাৰ কাৰণে কল্ড বা কল্ড মানে কেবিন, সেই কল্ড কেবিনত এটা ডেড বডি ৰাখিব লাগে, দুই তিনিদিন ৰাখিব লাগে, সেইটো ভূপেন হাজৰিকা কল্ড কেবিনত যিটো ডেড বডি ভূপেন হাজৰিকা ডেড বডি ৰাখিছিলে তিনিদিন ৰাখিছিলে, সেইটো আমাৰ ডেড বডি ভেন নাছিলে, আমি তাক ডিজাইন কৰি বনাইছিলোঁ। আপুনি সেই ভেনখন তেতিয়া ভূপেন সুধাকণ্ঠ ঢুকোৱাৰ সময়তে আপুনি কৰিছিলে নেকি? তাৰ আগতে আছিলে, আমাৰ তাত আছিল বুলি ডি চিক মানুহে খবৰ দিলে, ডি চিয়ে আমাক ক'লে যে ডেড বডি ভেন ডেড বডি কমিশ্যনাৰ লাগে, আমি তেতিয়াই তাত ফিট কৰি দিছিলোঁ ডেড বডি কমিশ্যনাৰ বহুত আমাৰ মামনি ৰাইচন গোস্বামী বা অন্য যিও আছে আপোনাৰ মহন্ত খগেন মহন্ত তেখেতক দুই দিন লাগ হৈছিলে, তেওঁৰ ল'ৰা বাহিৰত আছিলে দুই দিন লাখ তেওঁৰ ল'ৰা, এইবিলাক এতিয়া আমাৰ এই দেৱ চন্দ্ৰ
ডক্টর দন পঠাই দিল তেও সেটা কইছে আমার ডেড বডি কফিন গুলো খুব মানে লই যায় আর কোন আমি তো চার্জ নিল একটু বিনামূলিয়াকে দিও আমি আমার চারিখন এতিয়া কল কফিন বনাইছো চারিখন জায়গা জায়গাত কামত লাগি থাকে মন লই যায় আপনি ভূতনাথ মহানখনত ইমান সুন্দর রূপ দিলে এটা কিবা জাদুঘর বনাইছে নাকি তা নির্মাণ করেছে না এটা আমি এটা এটা জাদুঘর এটা মন্দির
আপুনি সৰুৰ পৰা ব্যক্তিগত কথা কেইটামান সোধো আপোনাক আপোনাক সকলোৱে জানে জি এল আগৰৱালা আপোনাৰ প্ৰকৃত নামটো আপোনাৰ মুখেৰে শুনোচোন মোৰ নাম কিশালাল আগৰৱালা কিশালাল আগৰৱালা আপোনাক সেই নামটোৱে মানুহে নকয় আপুনি নিজে সেই নামটো আঁতৰাই থৈছেনে নে মানুহে অসুবিধা পায় মানুহে যিহেতু নামটো ইজি পায় সহজ পোৱাৰ কাৰণে আপুনি কৈছে ভূপেন হাজৰিকাৰ লগত লক্ষীপুৰত মোৰ খুব বন্ধু আছিলে বহি আছিলোঁ তেওঁ সন্ধিয়া জিএল মানে কি গুৱাহাটী লক্ষ্মণ আগৰৱালা গুৱাহাটী লক্ষীমপুৰ আগৰৱালা মই গুৱাহাটী লক্ষীমপুৰ খুব যাত্ৰা কৰিছিলোঁ প্ৰায় দুই দিন লক্ষীমপুৰ যাওঁ পাছত গুৱাহাটী যাওঁ কওঁ লক্ষীমপুৰ যাওঁ এনেকৈ তুমিতো গুৱাহাটী লক্ষীমপুৰ আগৰৱালা হৈছে নাম দি দিছিলোঁ তেওঁৰ বুলি কথাটো মাৰিয়ে ই পায় বুলি জিএল বুলি কয় আপোনাৰ বংশৰ ঘাই শিপাডাল আপোনাৰ ৰাজস্থান কিন্তু আপুনি ইয়াত অসমীয়া মাধ্যমত পঢ়া শুনা আৰম্ভ কৰিলে আপুনি বি এ পঢ়ালৈকে অসমীয়া ছেকেণ্ড লেংগুৱেজ হিচাপে দ্বিতীয় ভাষা হিচাপে আছিলে আপুনি অসমীয়া ভাষাৰ প্ৰতি আপোনাৰ ইমান প্ৰেম কেনেকৈ হ'ল মোৰ হিন্দীৰ লগত কোনো কাৰবাৰ নাছিলে মোৰ ৰাজস্থান দেখাও নাছিলোঁ আগতে তেতিয়া অসমীয়া ভাষাটো ভাল লাগিলে আমি যেনেকৈ কলেজৰ যতন ধৰা মই ই কৰিছিলোঁ আবৃত্তিও কৰিছিলোঁ কোনোবা দূৰত যায় কোনোবা চুই যায় চেনেহী কাৰ্য কলেজ বনফুল কবিতাটো বনফুল কবিতাটো মই আবৃত্তি কৰিলোঁ মই তাত বহুত বহুত ই হৈছে মোৰ নাম আছিলে আৰু অসমীয়া ভাষা মই পঢ়ি দেখি মই ভাল পাইছিলোঁ মোৰ নম্বৰো খুব ভাল নম্বৰ পাইছিলোঁ মই ইয়াত স্কুলত বা মেট্ৰিকত সেইকাৰণে মই ছেকেণ্ড লেংগুৱেজ লৈছিলোঁ তেতিয়া মই ভাষাত কিবা কৰিব পাৰিলে মোৰ ভি হয় আৰু তাৰপাছত অসম সাহিত্য পাই মোক অসমীয়া ভাষা উন্নয়ন কৰাৰ কাৰণে লগাইছিলে কিন্তু সাহিত্যবাদ অলপ খেলি মেলি হোৱাত মই মোৰ কাম কৰিব নোৱাৰিলোঁ কিছু কাম কৰিছিলোঁ কিছু নোৱাৰিলোঁ এতিয়াও মোৰ যেতিয়া ঈশ্বৰে মোক বাচি ৰাখে তে মই তাত কিবা কাম কৰি দুবছৰ বৰপেটা বাকী মোক খুব ভাল পায় মোক বৰপেটা জিলাৰ এতিয়া সাহিত্যসভাৰ সভাপতি বনাইছে সাহিত্যসভাৰ সভাপতি বৰপেটা জিলা বৰপেটা জিলাত মই তাত এতিয়াও ভাল লোৱা নাই মইতো ভাল লৈ মোৰ কাম কৰিবলৈ কিছু আছে এই ইচ্ছা যদি হয় ভগৱানে বুজি ৰাখে তেতিয়া হ'ব আৰু আপোনাক সাংবাদিক আৰু সাহিত্যিক চন্দ্ৰপ্ৰসাদ শইকীয়া ডাঙৰীয়ে এটা কথা কৈছিলে যে জি এল আগৰৱালাৰ দৰে অসমৰ প্ৰতি অসমীয়া ভাষাৰ প্ৰতি প্ৰেম থকা মানুহ বেলেগ হয়তো নোলাব আপোনাৰ লগত তুলনা নহ'ব বুলি কৈছিলে জোনাকী যেতিয়া আপোনাৰ সংকলনটো উন্মোচন কৰিছিলে তেওঁ সভাপতি আছিল হয় তেওঁ মোক কৈছিল মোৰ কাহিনী আছিলো তেওঁ মন্দিৰ গ'লে মই আপোনাৰ তাত যাম আপুনি আহিব নালাগে ময়ে যাম আপোনাৰ তাত তেওঁ নহয় মই যাম তেওঁ আহিছিলে তেওঁ জোনাকীৰ কথা মোক কৈছিলে মই তেওঁ কোৱাৰ লগে লগে তেওঁ মই ই কৈছিলোঁ তোৰ প্ৰস্তাৱটো মই পাঁচশ কবি আমি বিনামূলীয়াকৈ চপাই দিয়া কথা তাৰপিছত তেওঁ মোক যিদিনা উন্মোচন কৰে সেইদিনা মোক কালত ক'লে যে 1000 কবি লাগিব আমি চবকে ডিষ্ট্ৰিবিউট কৰি মই কওঁ আপুনি যেতিয়া কৈছে 1000 কবি দিব লাগে আমি 1000 কবি পাইছোঁ আৰু কিছু কৰি সাহিত্যভাগ আমি দিছিলোঁ কিন্তু জনাকীটোৰ কাৰণে বহুত প্ৰচাৰ হৈছে সেইটো সেইটো আৰু গভৰ্ণমেণ্টে প্ৰিণ্ট কৰিব পৰা নাই গভৰ্ণমেণ্টৰ ঘৰত আছিলে আমি আনি আমি চব প্ৰিণ্ট কৰি দিছিলোঁ আপুনি জোনাকী এক সংকলনটো উলিয়ালে এইটো বহুত এটা ডাঙৰ কথা এইটো বুৰঞ্জীয়ে মনত ৰাখিব কিন্তু আমাৰ আগৰ বহুতো কিতাপ নষ্ট হৈছে আগৰ বোধহয় আনন্দৰাম বৰুৱাৰ আৰু আগৰ আমি কবিতা পুথিবিলাক কিছুমান আমি দেখা পাওঁ আজিকালি নাই সেই সংকলনবোৰ কি হ'ব এইবিলাক কিবা কৰিব পৰাৰ উপায় আছে উপায় আছে সভাপতি হয় তেওঁলোকে বিশেষকৈ এইবিলাক দায়িত্ব একো নকৰে আৰু আগৰ সভাপতি তেওঁলোক বিশেষ কৰা নাই এইবিলাক এজন এজনৰ পৰা সংসাৰ প্ৰায় ইয়াতে বহুত বিজনেছমেন আছে বহুত পইচা লাভ মানুহ আছে চাকৰি ৰিটায়াৰ্ড মানুহ আছে তেওঁলোকক ক'ব লাগিব দুটা দুটা কিতাপ ই কৰি দিয়ক আমাক ৰিপ্ৰেজেণ্ট কৰি দিয়ক তেওঁলোকৰ এক পেজ নাম দিব লাগিব তেওঁলোকৰ ইয়াত স্পনচাৰশ্বিপত এই কিতাপটো মানে
পুঠি কিন্তু নোহোৱা হৈ গৈছে এতিয়া তোমাক কৈছিলোঁ মই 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 কৈছিল মই ভাগৱা স্বাগতে মই আপোনাৰ কিতাপৰ লিষ্ট দিওঁ পৃষ্ঠা দিওঁ তাৰ প্ৰাইজ দিওঁ তাৰ জীৱন প্ৰাইজ লাগে যদি কোনোবা বিজনেছমেন কওঁ এইটো ডিপেণ্ড হৈ যাব হয় মোক যদি এইটো কাম দায়িত্ব দিয়ে ভালকৈ তেতিয়া মই এনেকুৱা মানুহ ওলাই দিব পাৰোঁ এইটো এটা বহুত গুৰুত্বপূৰ্ণ কথা কৈছে যদি আপুনি যেনেকুৱা আপোনাক দায়িত্ব দিয়ে আপুনি তেনেকুৱা মানুহ উলিয়াই দিব পাৰিব তেনেকুৱা মানুহ বহুত মানুহ আছে বহুত মানুহৰ বিজনেছ আছে তেওঁলোকে মানুহৰ বিজনেছৰ কথা ভাবে কিন্তু অসমীয়া ভাষা উন্নতি মামনি কথা এতিয়া অসম সাহিত্য সভা এইটো জাতীয় অনুষ্ঠান এইটো বহুত পুৰণা এশ বছৰ অতিক্ৰম কৰিলে তাৰ সভাপতিত্বৰ দায়িত্ব থকা সভাপতিৰ কৰ্তব্য কেনেকুৱা হোৱা বুলি ভাবে অসমত এতিয়া কোনবিলাক ভাষাৰ নিমিত্তে অসমীয়া কিতাপৰ বাবে আপুনি কোনবোৰ কাম কৰাটো গুৰুত্বপূৰ্ণ বুলি আপুনি বিবেচনা কৰে মানে অসমীয়া ভাষা অসম সাহিত্য মানে সভাপতিৰ কথা সভাপতি ইমান ক্ৰিটিচাইজ কৰিবলগা মানুহ নহয় ইমান আগত যিবিলাক সভাপতি হৈছে তেওঁলোকে কি কৰিছে তেওঁলোকেতো একো কৰা নাই সেইটো এনেই চলি হৈছে মই চবৰ কথাই কৈছোঁ যে চবেই নিজকে নিজে ভাবে যে আমি কৰিছোঁ কিবা আগৰ সভাপতিবিলাক যিবিলাক পদ্মনাথ বৰা গোহাঁইৰ পৰা প্ৰথম সভাপতিবিলাক তেওঁলোকে কাম কৰি গৈছে তেওঁলোকে অসমীয়া অসম সাহিত্য বা ভেটিটো তেওঁলোকে বনাই গৈছে এতিয়া সেই ভেটিটো লৰিছে তেওঁলোকে বনোৱাটো এওঁলোকৰ কাৰণে এইটো লৰিছে এওঁলোক কাম কৰা মানুহক সভাপতি দৰকাৰ হ'লে মই এটা চাৰিজন দিছিলোঁ নে দুইজন সভাপতিও নহওক এজন সভাপতি সভাপতি হৈ থাকিল আৰু এজন সভাপতি কাৰ্যকৰী সভাপতি থাকিল মানে তেওঁলোকে তেতিয়া ধৰক ভূপেন হাজৰিকাক সভাপতি বনালে সুধাকণ্ড ভূপেন হাজৰিকা সভাপতি তেওঁ ইমান ব্যস্ত মানুহ তেওঁ অসম সাহিত্যবাদ ই দিব পাৰিলে তেওঁৰ লগত আৰু এজন মানুহ থাকিলে সেই মানুহজন আৰু দিন চকু দিলে হয় চকু দিব নোৱাৰাৰ কাৰণে এই সাহিত্যবাদটো ই হ'ল মই এইফালে এই আপোনাৰ সঁচাকৈ কওঁ এই যে কিতাপৰ যদি এনেকুৱা মানুহক দায়িত্ব দিয়ে যে দুয়োটা দুয়োটা কিতাপ মানুহক যদি এনেকৈ দায়িত্ব দিয়ে তেওঁৰ নামটো থাকে সৰণি মোৰ দেউতাকৰ সৰণি যে কিতাপটো উলিয়াই দিলোঁ যি লিখে তেওঁ লিখক তেতিয়া মনো পাব সঁচাকৈ অসমীয়া জাতিৰ যি সংকটত পৰিছে অসমীয়া যি ভাষা সংকটত পৰিছে তাৰ বাবে আমাৰ বাতৰি কাকতখন অতি প্ৰয়োজনীয় আমি সকলোৱে অসমীয়া বাতৰি কাকতখন সদায় আদৰি ৰাখিব লাগিব ককাদেউতাৰ দিনৰ পৰা পোৱা আমাৰ ঘৰত দি যোৱা বাতৰি কাকতখন যাতে আমি অতি মৰমেৰে ৰাখোঁ কেতিয়াও যাতে ঘৰৰ পৰা আমি আঁতৰাই নাৰাখোঁ আমি এই বাতৰি কাকতখন মৰম কৰিলেহে অসমীয়া ভাষাটোক মৰম কৰা হ'ব আমাৰ ভাই ভনী নাতি পুতি ল'ৰা ছোৱালী সকলোকে আমি এই ভাষাটোক শিকাবৰ বাবে বাতৰি কাকতখন সৰ্বোত্তম এটা মাধ্যম বুলি মই ক'ব খুজিছোঁ আজি জি এল আগৰৱালাদেৱে বাতৰি কাকতৰ যিটো উদ্যোগ তেওঁ গঢ় দিলে তাৰ পৰা যিবিলাক বাতৰি কাকতৰ হিষ্টৰিটি কৰি দিলে হয়তো বহুতেই তাত ভেজা দি অসমীয়া ভাষাটো খুব শুদ্ধকৈ শিকিবলৈ তেওঁলোকে সাহস পালে সুবিধা পালে তেখেতলৈ অশেষ ধন্যবাদ আৰু তেখেতৰ আৰোগ্য কামনা কৰিলোঁ আজিলৈ এই অনুষ্ঠান সামৰিছোঁ আপুনি ইমানবোৰ সময়ৰ মাজৰ পৰা ইমান সময়ৰ মাজৰ পৰা আমাক কিছু সময় দিয়াৰ বাবে অশেষ কৃতজ্ঞতা জনালোঁ আপোনাৰ দীৰ্ঘায়ু কামনা কৰি আজিলৈ অনুষ্ঠান সামৰোঁ ধন্যবাদ।